প্রিয় বৈকুণ্ঠ পুরি। জোনাই সেরেন পথৰৰ পৰমানন্দ আতা সমন্বয় ক্ষেত্ৰৰ দৃশ্য হৰিনামৰ ধ্বনিৰে মুখৰিত স্বদেশ শ্রীমন্ত শঙ্করদেব সংঘৰ 92 সংখ্যক অধিবেশন আধ্যাত্মিকতা আৰু ভক্তিৰ ঢল বৈছে ভগত বৈষ্ণৱৰ সমাগমে সৃষ্টি কৰিছে এক অপূৰ্ব পৰিৱেশ শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে শঙ্করদেব সংঘৰ অধিবেশন তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত অধিবেশনৰ প্ৰথম দিনাৰ বৰ্ণাঢ্য পৰিৱেশ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভকত বৈষ্ণৱ জোনাইলৈ ৰেলেৰে আহিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অনুৰাগী চৌৱন্নখন জিলা সমিতিৰ লগতে আঞ্চলিক সমিতি প্ৰাথমিকৰ পৰা আহিছে মানুহ অভ্যৰ্থনা সমিতিয়ে আদৰণি জনাইছে লাখ লাখ লোকৰ সমাগম ঘটিব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিবেশনত ভোজনালয়ত একেলগে 10,000 লোকে আহাৰ গ্ৰহণ কৰিব 300তকৈ অধিক চৌকাত ৰান্ধনিয়ে ৰান্ধিছে উৎসাহেৰে সকলো সেৱক সেৱিকাই ওলাই আহিছে ৰাতিপুৱাৰ পৰা ভকতসকলক আদৰিবৰ কাৰণে এই মূল গেটৰ সন্মুখত তেখেতলোকে আহি নাম গাইছে আৰু ভকতসকলক আদৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু এতিয়া আমাৰ লাহে লাহে গোটেই পৰিৱেশটো লোকে লোকান্য হৈ পৰিছে এখন দ্বিতীয় প্ৰকুণ্ডপুৰলৈ আমাৰ চেগেন চাপৰি চেগেনপথাৰ আজিৰ পৰা পৰিণত হ'ব জোনাইবাসীয়ে আমি 10 লক্ষাধিক ভকতক আমি আদৰিবৰ কাৰণে আমি ইতিমধ্যে সাজু হৈ আছোঁ আমি আশা কৰিছোঁ তাতোকৈ অধিক আমাৰ আহক ভকত বৈষ্ণৱ শংকৰ সংঘৰ অধিৱেশনক লৈ সমগ্ৰ অঞ্চলটোতে বিৰাজ কৰিছে এক উৎসৱমুখৰ পৰিৱেশ আকাশে বতাহে ভাগিছে নৱ বৈষ্ণৱ ধৰ্মৰ বাণী ব্যুৰো ৰিপৰ্ট এনবি নিউজ বৈকুণ্ঠ পুরী জোনাই সেরেন পথৰৰ পৰমানন্দ আতা সমন্বয় ক্ষেত্ৰৰ দৃশ্য হৰিনামৰ ধ্বনিৰে মুখৰিত স্বদেশ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক অধিবেশন আধ্যাত্মিকতা আৰু ভক্তিৰ ঢল বৈছে ভগত বৈষ্ণৱৰ সমাগমে সৃষ্টি কৰিছে এক অপূৰ্ব পৰিৱেশ শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে শংকৰদেৱ সংঘৰ অধিৱেশন তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত অধিৱেশনৰ প্ৰথম দিনাৰ বৰ্ণাঢ্য পৰিৱেশ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভকত বৈষ্ণৱ জোনাইলৈ ৰেলেৰে আহিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অনুৰাগী চৌৱন্নখন জিলা সমিতিৰ লগতে আঞ্চলিক সমিতি প্ৰাথমিকৰ পৰা আহিছে মানুহ অভ্যৰ্থনা সমিতিয়ে আদৰণি জনাইছে লাখ লাখ লোকৰ সমাগম ঘটিব শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনত ভোজনালয়ত একেলগে 10,000 লোকে আহাৰ গ্ৰহণ কৰিব 300তকৈ অধিক চৌকাত ৰান্ধনিয়ে ৰান্ধিছে উৎসাহেৰে সকলো সেৱক সেৱিকাই ওলাই আহিছে ৰাতিপুৱাৰ পৰা ভকতসকলক আদৰিবৰ কাৰণে এই মূল গেটৰ সন্মুখত তেখেতলোকে আহি নাম গাইছে আৰু ভকতসকলক আদৰিবৰ কাৰণে চেষ্টা কৰিছে আৰু এতিয়া আমাৰ লাহে লাহে গোটেই পৰিৱেশটো লোকে লোকান্য হৈ পৰিছে এখন দ্বিতীয় প্ৰকুণ্ডপুৰলৈ আমাৰ চেগেন চাপৰি চেগেনপথাৰ আজি
আজিৰ পৰা পৰিণত হ'ব। জোনাই বাকীয়ে আমি দহ লক্ষাধিক ভকতক আমি আদৰিবৰ কাৰণে আমি ইতিমধ্যে সাজু হৈ আছোঁ। আমি আশা কৰিছোঁ তাতোকৈ অধিক আমাৰ ভকত বৈষ্ণৱ শংকৰ সংঘৰ অধিৱেশনক লৈ সমগ্ৰ অঞ্চলটোতে বিৰাজ কৰিছে এক উৎসৱমুখৰ পৰিৱেশ। আকাশে বতাহে ভাগিছে নৱ বৈষ্ণৱ ধৰ্মৰ বাণী। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ।